सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছোঁ। APSC কেলেংকাৰী, আজিৰ দিনটোত কালিৰ দিনটোত দুজনক গ্ৰেপ্তাৰ কৰা হৈছে, আদালতত হাজিৰ কৰোৱা হ'ল, তেওঁলোকৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আইনে তেওঁলোকৰ বিৰুদ্ধে যি ৰায় দিয়ে সেই দিয়াৰ সেয়া দিব বা সেয়া লক্ষণীয় হ'ব, কিন্তু অন্য কেইজনক কেতিয়া গ্ৰেপ্তাৰ কৰা হ'ব, অন্য কেইজন ইতিমধ্যে তেওঁলোকৰ অফিচত নথকাৰ বা ষ্টেচনক আঁতৰি থকাৰ খবৰ আমাৰ হাতত আহি পৰিছে, বা বহুকেইজনে এণ্টিচিপেটেৰী বেইলৰ কাৰণেও মুভ কৰিছে, এপ্লাই কৰিছে জামিনৰ কাৰণেও। গতিকে কেতিয়া হ'ব বাকীকেইজনৰ বিৰুদ্ধে ব্যৱস্থা, সেয়া এক প্ৰশ্ন। সেই প্ৰশ্নৰে আমি উত্তৰ বিচাৰি আছোঁ, বা গোটেই প্ৰক্ৰিয়াটো, APSCৰ কেলেংকাৰী কেনেকৈ খোল খাইছিল, কেলেংকাৰী জুলুঙাৰ্মি কৰি কেনেকৈ ওলাইছিল, বা এই কেলেংকাৰী কেনেকৈ কৰিছিলে, APSCৰ চেয়াৰমেন কেনেকৈ জড়িত হৈ পৰিছিল, সেইসমূহ কথা পাতি আছোঁ। প্ৰশান্ত সিং, আপোনাৰ ওচৰলৈ যাওঁ। আপুনি এই মুহূৰ্তত কি ক'ব? মই মানে মাজতে এখন ইউটিউবত মানে ভিডিঅ' এখন চাই আছিলোঁ, মানে হাৰ্ভাৰ্ড ল স্কুলৰ প্ৰফেচাৰ মাইকেল চেণ্ডেলছৰ মানে এটা ইউটিউবত মই চাই আছিলোঁ। তেওঁ কি কৈছে? তেখেতে কৈছে যে এইটো ট্ৰলি প্ৰব্লেম যিটো আছে, যে এটা ট্ৰেইন গৈ আছে, তাৰ আগতে মানে পাঁচজন মানুহ আছে এটা ৰাস্তাত, আৰু বেলেগ এটা ৰাস্তাত মানে এজন মানুহ আছে। এটা ড্ৰাইভাৰ এটা ব্ৰেক মাৰিব নোৱাৰে, এটা আইডা ৰোড যাব লাগিব। তেতিয়া যদি পাঁচজন মানুহ বচাবলৈ কাৰণে এজনত এজন থকা ৰাস্তাত যদি যায়, এজনটো মাৰিব লাগিব। মানে এজন মাৰি পেলাই পাঁচজন বচোৱাটো মানে ভাল বুলি মানে আমি যদি ধৰোঁ, সেইটো ইউটিলিটেৰিয়ান জাষ্টিচ বুলি কয়। যদি ইউটিলিটেৰিয়ান জাষ্টিচো যদি দিওঁ আমি, তেতিয়াও মানে ইণ্ডিভিজুৱেল ৰাইটটো আছে নহয় এজন মানুহৰ ওপৰত যে ট্ৰেইনটো যিটো যাব, সেই বস্তুটো চেইম বস্তুটো আমাৰ ৰিটায়াৰ্ড জাষ্ট যিটো অনাৰেবল যিটো ৰিটায়াৰ্ড জাষ্ট বি কে শৰ্মাৰ যিটো ৰিপৰ্টখনত এনেধৰণৰ কথা আহি গৈছে। সেইকাৰণে তেখেতকতো মই বিৰাট ভাল পাইছোঁ, আগৰ পৰাও মই ভাল পাওঁ, এতিয়া মানে মই আৰু ভাল পাইছোঁ। তেখেতৰ ইয়াতে এনেকুৱা আহিছে যে কমপ্লিট লিষ্টটো কেনচেল কৰিব লাগে, ডেট ইজ দিবলৈ যাওঁতে কিছুমানে ভাল পথেদি গৈ কিনে টকা নিদিয়াকে ধুনীয়াকে মানে পৰীক্ষা লিখি কিনেও মানে ছিলেকশ্যন হোৱা প্ৰাৰ্থীও আছে। সেইটোৰ কাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰী কৈছে তেওঁলোকৰো পৰিয়াল আছে বুলি কৈছিলে। তো সেই কথাটো মই ক'ব বিচাৰিছোঁ, তাৰো ৰেক্টিফিকেশ্যন জাষ্টিফিকেশ্যন আমাৰ যিটো অনাৰেবল ৰিটায়াৰ্ড জাজ জাষ্টিচ বি কে শৰ্মাই মানে এইটো কাভাৰ কৰা হৈছে। তাৰ কাৰণে কি কৈছে যে যোনকেইটা মানে মেধাৱী ছাত্ৰ তাতে ছিলেকশ্যন হৈছিলে, তেওঁলোককে যদি মানে এইটো চাকৰিৰ পৰা বঞ্চিত কৰিবলগীয়া হ'লে আকৌ পৰীক্ষা পাতিবলৈ কাৰণে ৰিপৰ্টখন দিয়া হৈছে। যদি আকৌ পৰীক্ষা পাতিবলগীয়া যদি হয় যে আমাৰ যিটো অৰ্থাৎ 2013 চনত যিসকল অৱতীৰ্ণ হৈছিলে তেওঁলোকক বাতিল কৰা হওক, আৰু তেওঁলোকক পুনৰ পৰীক্ষা লোৱা হওক, পুনৰ পৰীক্ষা ল'লে কি হ'ব যে বঞ্চিত প্ৰাৰ্থীবোৰ এক নম্বৰৰ ৰৈ গ'ল, তিনি নম্বৰৰ ৰৈ গ'ল, পাঁচ নম্বৰৰ ৰৈ গ'ল, তেওঁলোককো আকৌ ন্যায়ৰ মানে ৰাস্তা এটা খোল খাব। প্ৰতিবেদনত কি কৈছিল মই যদি পঢ়ি দিওঁ, 2013 চনৰ পৰীক্ষাত ব্যাপক খেলিমেলিৰ তথ্য পাইছিলে, প্ৰতিবেদনৰ কথাবোৰ কৈ আছোঁ মই, উত্তৰ বহীত বিসংগতি, নম্বৰ তালিকাত বিসংগতি, নম্বৰ তালিকাৰ অভাৰলেপিং, পৰীক্ষাত উকোৱা বহী দাখিল, 36 জন প্ৰাৰ্থীৰ নম্বৰ তালিকা, উত্তৰ বহীত খেলিমেলি প্ৰমাণ পোৱা গৈছিলে, 13 চনৰ পৰীক্ষা বাতিলৰ পৰামৰ্শ আয়োগৰ, APSCৰ পৰীক্ষাৰ নিয়ন্ত্ৰকৰ ভূমিকাত সন্দেহ, পৰীক্ষাৰ নিয়ন্ত্ৰকজন আছিল নন্দবাবু সিং, 2014 চনৰ পৰীক্ষাত নন্দবাবু সিঙৰ আত্মীয়ও স্থান লাভ কৰিছিল, এইখিনি প্ৰতিবেদনত উল্লেখ আছে। আপুনি কৈছে 2013 চনৰ গোটেই পৰীক্ষাটো বাতিল কৰি দিব লাগে, কম্বাইন কম্পিটিটিভ এক্সামটো বাতিল কৰি দিব লাগে। মই প্ৰীতম হাজৰিকা ডাঙৰীয়া আপোনাক সুধিম, সেয়া 2013 চনৰ, এতিয়া 2012 চন 2011 চনে পাহৰি যাব লাগিব। তাৰ মাজত মই কিছুমান আজি আপোনাৰ টক শ্ব'ৰ কাৰণে ৰাতিপুৱা মাতাৰ কাৰণে মই অলপ হোম এক্সাৰচাইজ কৰিলোঁ। যদি এনেকুৱা যদি মই পাব্লিক এক্সপায়াৰত যদি ওলাই যাওঁ, ৰাইজৰ সময়খিনি মই নষ্ট কৰিব বিচৰা নাই, সেইকাৰণে মই কিছুমান পইণ্ট আনিছোঁ। এইটো পইণ্টত কি হ'ল যে মণিপুৰ পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ 2016 যিটো মণিপুৰ চিভিল ছাৰ্ভিচ কম্বাইন কম্পিটিটিভ মেইনছ এক্সাম যিটো 2016টো, সেইটোত মানে অনাৰেবল সুপ্ৰিম কোৰ্টৰ মানে ভাৰ্ডিক্ট আছে যে এক্সামটো ৰিকণ্ডাক্ট কৰিবলৈ কাৰণে। সেইকাৰণে 2022 চনৰ পৰীক্ষাটো আছিলে 2016ৰ যিটো মণিপুৰ চিভিল ছাৰ্ভিচেছ কম্বাইন কম্পিটিটিভ মেইনছ এক্সাম 2016টো বাতিল কৰা হ'ল, তাৰপিছত আকৌ পুনৰ মানে এইটো এক্সাম কণ্ডাক্ট কৰা হ'ল, এইটো 2022ত কণ্ডাক্ট কৰা হ'ল, তাৰ পৰা ফাইনেল লিষ্টটো ওলাই কেনে এটা কৰ্মৰত হৈ আছে। 2016 চনৰটো বাতিল কৰা হ'ল, 2022 চনত 16 চনৰ পৰীক্ষাটো পতা হ'ল,
প্ৰীতম হাজৰিকাৰ মন্তব্যটো লৈ লওঁ, তাৰপিছত মই আপোনাৰ পৰা আৰম্ভ কৰি মন্তব্য লম। হাজৰিকা ডাঙৰীয়া 2013 চনৰ পৰীক্ষা বাতিল কৰাৰ পৰামৰ্শ বিপ্লৱ শৰ্মা আয়োগে দিছে, আৰু তেওঁক পৰামৰ্শ সেইকাৰণে দিছে কাৰণ 2013 চনৰে তেওঁক তদন্ত কৰিবলৈ দায়িত্ব দিয়া হৈছিলে। তাৰ আগৰখিনি আমি পাহৰি যাব লাগিব নেকি, যিটো ফৰ্মুলাৰ কথা বা যিটো তত্ত্বৰ কথা প্ৰশান্ত সিঙে ক'লে সেই তত্ত্বৰ অধীনত বাকীখিনি আমি পাহৰি যাব লাগিব নে কি কয়? নহয়, তাতে চাওক যিকেইটা এক্সামিনেশ্যনত এনেকুৱা ধৰণৰ এনোমেলিছবোৰ ওলাই পৰিছে, তথ্য প্ৰমাণ আছে। ফৰ এক্সাম্পল আপোনাৰ যদি চাই তাৰাপ্ৰসাদ দাসৰ যিখিনি কেলেংকাৰী হৈছিল, তাত তপনলাল বৰুৱা আয়োগ নামৰ এখন কমিটিৰ ৰিপৰ্ট আছে। তপনলাল বৰুৱা আয়োগে কিছুমান পৰামৰ্শ আগবঢ়াইছে তাত, হয়, এক্সামটোত কেনেকৈ খেলি মেলি হৈছিল আৰু সেই খেলি মেলিবোৰ কেনেকৈ দূৰ কৰিব লাগে। হয়, মই গভৰ্ণমেণ্টক অনুৰোধ কৰোঁ যে আপোনালোকে অলপ তপনলাল বৰুৱা আয়োগৰ যিখন কমিশ্যনৰ যিটো ৰিপৰ্ট আছিল তাৰ ওপৰতো অলপ ফ'কাছ কৰক। কি কৈছিল তেওঁ? তেওঁ যিবোৰ এক্সামিনেশ্যন প্ৰচিডিয়ৰত খেলি মেলি আছিলে, য'ত য'ত স্ক'প আছিল খেলি মেলি কৰা, সেই প্ৰচিডিয়ৰসমূহ দাঙি ধৰিছিলে তেখেতে, কেনেকৈ খেলি মেলিটো হৈছিলে আৰু এই খেলি মেলিবোৰ কেনেকৈ মানে দূৰ কৰিব লাগে, তাত সুৰুঙাবোৰ যিবোৰ সুৰুঙা আছিল সুৰুঙাবোৰ কেনেদৰে আঁতৰাব পাৰি তাৰ কাৰণে কিছু ব্যৱস্থাৰ তেওঁ পৰামৰ্শ দিছিল আৰু সেইবোৰ এতিয়ালৈকে ইমপ্লিমেণ্ট হোৱা নাই বুলি আপুনি ভাবে? ইমপ্লিমেণ্ট দৰাচলতে কি হৈছিল, সেইখন তপনলাল বৰুৱা আয়োগৰ যিখন কমিশ্যন সেইখন কি কৈছিলে, গভৰ্ণমেণ্টে সেইটো সময়ত যিখন গভৰ্ণমেণ্ট আছিলে তেখেতসকলে APSCক দি দিছিলে যে তোমালোকে নিজে বস্তুটো ইমপ্লিমেণ্ট কৰা। APSCয়ে নকৰিলে, সমস্যা আছে তাতে। সমস্যা কি কাৰণে আছে যে APSCৰ যি ফাংচনিং আছে, আমাৰ পাৰ্চনেল ডিপাৰ্টমেণ্ট বি বুলি এটা ডিপাৰ্টমেণ্ট আছে, হয়, তেওঁলোকৰো কৰণীয় বহুত কাৰ্য আছে এইখিনি ক্ষেত্ৰত। হয়, তপনলাল বৰুৱা আয়োগে যিখন প্ৰচিডিয়ৰ দিছিলে কেনেকৈ প্ৰচিডিয়ৰখন বনাব লাগে, সেইখন একচুৱেলি দায়িত্বটো আছিলে যে আপোনাৰ পাৰ্চনেল ডিপাৰ্টমেণ্ট বি তেতিয়া বনাই তেখেতসকলে গেজেট নটিফিকেশ্যন কৰিব লাগিছিলে, সেই কামটো নকৰিলে। তেতিয়া নকৰাৰ ফলত কি হ'ল, APSCয়ে নিজৰ খেল খুচিমতে প্ৰচিডিয়ৰটো বনাই লৈছিলে, নিজৰ খেল খুচিমতে প্ৰচিডিয়ৰটো বনাই লৈছিলে। তাৰ যিটো এফেক্ট হয় 13 আৰু 14ত আপুনি ক্লিয়াৰলি ভিজিবল হৈছে, স্কোপ পাইছিলে। তপনলাল বৰুৱা কমিটিৰ ৰিকমেণ্ডেশ্যনখিনি কাৰ্যকৰী কৰাৰ ফলাফল আমি 13 আৰু 14ত দেখা পাইছিলোঁ। নকৰাৰ কাৰণে 13 আৰু 14ত দেখা পাইছিলোঁ, আশোৱাখিনি থাকি গ'ল। কিন্তু আপুনি নিশ্চিত নহয় সেই আশোৱাবোৰ এতিয়ালৈকে দূৰ হ'ল নে নহয়? হয়, নিশ্চিত নহয় আপুনি। মই কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ আহিম। আপুনি অন্য বিষয়সমূহ উত্থাপন কৰিছিলে, সেই বিষয়সমূহৰো কোনো ধৰণৰ ফলাফল আমি পোৱা নাই বা তদন্ত আগবঢ়া নাই, সেই অন্য বিষয় বিভিন্ন সময়ত আমি সেই বিষয়বোৰ আলোচনা কৰিছোঁ, নিতান্তই প্ৰাসংগিক। কিন্তু APSCৰ সন্দৰ্ভতহে আমি আলোচনা কৰি আছিলোঁ। পুনৰ আপোনাৰ পৰা APSCৰ মতামতটোৱে ল'ম। চৰকাৰে যিখিনি ব্যৱস্থা গ্ৰহণ কৰিছে বা জয়ন্ত গোস্বামীয়ে কৈছে আনকেইগৰাকীক গ্ৰেপ্তাৰ কৰা হ'ব বা যিখিনি নিয়ম আছে নিয়মৰ যোগেদি পৰিচালিত হ'ব গোটেই বস্তুটো, কাৰণ উচ্চ ন্যায়ালয়ৰ মজিয়াতো এই গোটেই বিষয়টো গৈছেগৈ, গতিকে আপুনি আশ্বস্তনে চৰকাৰৰ পদক্ষেপত? এতিয়া প্ৰথম কথাটো হ'ল, আমাৰ বিজেপিৰ মুখপাত্ৰগৰাকীয়ে যিখিনি কথা ক'লে যে এই দুজন গ্ৰেপ্তাৰ, APSC কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা বিষয় দুজনী গ্ৰেপ্তাৰটো যে চৰকাৰে বাহ বাহ ল'ব খুজিছে, তাত এইটো বাহ বাহ ল'ব লগা একো নাই। এইকাৰণে এই যিবিলাক গ্ৰেপ্তাৰ হ'ব লগা পৰিস্থিতিটো সৃষ্টি কৰিছে মহামান্য আদালতে, কাৰণ বিচাৰটো বিচাৰাধীন হৈ আছে আদালতত। এতিয়া থাকিল বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদনৰ ভিত্তিতে কৰা বুলি কৈছে, তেওঁলোকৰ সতিচ্ছাটো মই চাব কওঁ। বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদন আৰু এখন দিছিলে, সেইটো আছিলে অসমীয়া সংজ্ঞা নিৰ্ধাৰণ, খিলঞ্জীয়াৰ সংজ্ঞা নিৰ্ধাৰণ। আজি দুবছৰ হ'ল পৰি আছে, যদি দুয়োটাই কাৰ্যকৰী, যদি অসমীয়া খিলঞ্জীয়া সংজ্ঞা নিৰ্ধাৰণটো যদি প্ৰতিবেদনটো ৰাইজে চৰকাৰে কৰি লয় তেতিয়া ভাবিলে সদিচ্ছা থাকিল হয়। এতিয়া কথাটো হ'ল, এই চৰকাৰখনে এটা কথা আপুনি মনত ৰাখিব, চমক দিবৰ কাৰণে বা পৰিস্থিতিবিলাক মোকামিলা কৰাৰ কাৰণে, আপুনি এটা কথা চাব, বৰ্তমান বিজেপি চৰকাৰৰ নেতৃত্বত যিবিলাক নেতা, পালি নেতা বা মুখ্যমন্ত্ৰীয়ে বা আমাৰ মন্ত্ৰীসকলৰ এটা অলপ দিনৰ পৰা আপুনি চিন্তা কৰি চাব যে তেওঁলোকে মুছলমান ধৰ্মীয় ভাৰতীয় নাগৰিকসকলক লক্ষ্য কৰি কিনে তুচ্ছতাচ্ছিল্য কৰা আৰম্ভ কৰিছে। মোক ক'ব দিয়ক কিহৰ কাৰণে এইটো চমক বুলি কৈছোঁ মই, এই তুচ্ছতাচ্ছিল্য কৰাৰ কাৰণ প্ৰথম কাৰণটো হ'ল তেওঁলোকে যিবিলাক নিৰ্বাচন প্ৰতিশ্ৰুতিবিলাক দিছিল
সেই প্রতিশ্রুতিবিলাক রক্ষা করবেন দুর্নীতি নাইকিয়া করব, মূল্যবৃদ্ধি নিয়ন্ত্রণ করব, দুর্নীতি নির্মূল নাইকিয়া করা বলে ভাবিলোহেতেন। যদি আপনার জোনমানির রাভার প্রতিবেদন খন ওলাই গেলে হয় আপনি জোনমানির রাভার গোটেইখানি কথা কোন কোন জড়িত কার লগত কি আছে এপিএসসি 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 কথা এপিএসসি যেতিয়া কালি কর্তু বৃদ্ধি করিলে সারবিনে হাঁকার হল প্রতিবাদ আরম্ভ হব কারণে এই সরকারে এই আরম্ভনিটো করিলে। এতিয়া কথাটো হল কি সরকারে ভাল কাম করক, আমার কংগ্রেস দলে সদায় প্রতিষ্ঠা আছে পূর্ণ সহযোগ করি, কিন্তু এনেকুয়া হব নালাগে যে চমক সৃষ্টির কারণে কাম করিব নালাগে। চমক দেখুৱাবলৈ চেষ্টা কৰিছে, চৰকাৰে চমক দেখুৱাবলৈ চেষ্টা কৰিছে, আপুনি সন্দিহান হয়, আপুনি সন্দিহান হয় ডাঙৰী, আপুনি সন্দিহান বাকী কেইজনক গ্ৰেপ্তাৰ কৰিব নে নকৰিব, বাকী কেইজনক আইনী সুৰুঙা ব্যৱহাৰ কৰিবলৈ আপুনি কলে আপুনি দ্বিতীয়বাৰ কলে হয় নিতান্তই প্ৰাসংগিক, কিন্তু আমি যেহেতু উত্তৰ ল'ম প্ৰাসংগিক কথাবোৰ আমি সংবাদ মাধ্যমতো দেখুৱাই আছো, সেই বিষয়ে আমি আলোচনা অনুষ্ঠিত কৰিছো বিষয় হিচাপে, এটা এটা বিষয় যিহেতু আমি এটা এটা আলোচনাত এটা এটা টকশ্ব লৈ লওঁ। গতিকে আজিৰ বিষয়টো হৈছে APSC চৰকাৰৰ পদক্ষেপ, দুজনক গ্ৰেপ্তাৰ কৰিলে বাকী কেইজনক কেতিয়া, আপোনাৰ সেই প্ৰশ্নটো আমি উত্থাপন কৰিছোঁ। জয়ন্ত গোস্বামী ডাঙৰীয়া, মণিপুৰ সদৃশ অসমতো কৰাৰ অৱকাশ আছেনে? চাওক, প্ৰথম কথাটো হ'ল এইটো যে মই কেইটামান কথা আপোনাক কৈ লওঁ। মণিপুৰৰ এই গোচৰটো প্ৰথম নহয়, ভাৰতবৰ্ষৰ সৰ্বোচ্চ ন্যায়ালয়ে যোগেন্দৰ পাল এণ্ড আদাৰ্ছ ভাৰ্চেছ ষ্টেট অফ পাঞ্জাৱ এই গোচৰত 2014 চনত এটা ৰায়দান কৰিলে যে এণ্টায়াৰ ছিলেকশ্যন প্ৰচেছটো কেঞ্চেল কৰিব লাগে। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে যে যদি এই যিহেতুকে সেইটো ভাৰ্ডিক্টটো মণিপুৰত যেনেকৈ কেঞ্চেল কৰা হৈছিলে এইটো জুডিচিয়েল ভাৰ্ডিক্ট আছিলে, আৰু পাঞ্জাৱত যেনেকৈ কেঞ্চেল কৰা হৈছিলে এইটো জুডিচিয়েল ভাৰ্ডিক্ট আছিলে, যদি জুডিচিয়েল ভাৰ্ডিক্ট যদি আহে অসমতো লিষ্ট কেঞ্চেল কৰি দিয়া হ'ব, তাৰ কাৰণে অকণো কুণ্ঠাবোধ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নকৰে। দ্বিতীয় কথা মই কৈছোঁ যে এই যে বিপ্লৱ শৰ্মা আয়োগ গঠন কৰিলে কোনে? তেওঁ কৈছে বিপ্লৱ কুমাৰ শৰ্মাৰ যিখন কমিটি সেই কমিখন চৰকাৰে গঠন কৰিছে, কমিশন ৰব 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 কব দিয়ক কব দিয়ক প্ৰত্যুত্তৰ দিব প্ৰত্যুত্তৰ দিব ডাঙৰীয়া ডাঙৰীয়া প্ৰত্যুত্তৰ দিব প্ৰত্যুত্তৰ দিব নহয় নহয় প্ৰত্যুত্তৰ দিব মই আপোনাৰ ওচৰলৈ আহিম নহয় নহয় প্ৰশান্ত প্ৰত্যুত্তৰ দিব আপুনি প্ৰত্যুত্তৰ দিব হয় এতিয়া বিপ্লৱ ষ্টিক টু বিপ্লৱ শৰ্মা নাই শুনক আৰে মোৰ কথাকেইটা উত্তৰ দিবলৈ আপুনি দিয়ক আপুনি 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 মোক এটা ষ্টিক কৰাই দিলে নহ'ব নহয় মই দলৰ হৈ আহিছোঁ গতিকে মোক আপুনি বায়াছনেছ নকৰিব এতিয়া কথাটো হৈছে এইটো
আপুনি অভিযোগ দিছে বায়াস নিছৰ আপুনি কেতিয়া মই বায়াস নিছৰ অভিযোগ কৰিছো আপুনি অভিযোগ দিছে মই কেতিয়া বায়াস কৰিম তেতে মোক বাধা দিছে মই মই তেক ৰখাইছো নে মই ৰখাইছো তেওক মই আলোচনা আগবঢ়াই লৈ যাব লাগিব মই আৰম্ভ কৰক বিপ্লৱ শর্মাৰ পৰা পিছৰবাৰ পিছৰটো কথা কব আপুনি অন্য অতিথি সকল আছে অন্য অতিথি সকল আছে মই মই কইলো বিপ্লৱ শর্মা আয়োগ সরকারে গঠন করলে কোনো ধরনের আদালতের রায় নোহাকৈ ডাইরেকশন নোহাকৈ বিপ্লৱ শর্মা আয়োগ গঠন করলে দুই নম্বর কথা যে এইখন সরকারে আপনি একটা কথা চাও আজি এপিএসসির দরে একটা সর্বোচ্চ সংস্থা যার জড়িয়ে হৃৎপিণ্ড প্রশাসনিক বিষয়াক নির্বাচিত করা হয় এই হৃৎপিণ্ডটো কোনে গেলাই পেলালে আজি কংগ্রেস সরকারের দিনত যাওয়া সময়সাত তা গেলাই পেলালে আর যদি তার পরবর্তী সময় যদি চাই 2016 সনের পর আজিলৈকে ইয়াক সংস্কারিত করা হল পরবর্তী সময় কেবলমাত্র মেধা লোকে নিযুক্তি পাবলৈ সক্ষম হল আর এই কথা কেবলমাত্র জিরো টলারেন্সের কারণে হয়েছে আজি কংগ্রেসের প্রতিনিধিগুলো যে কথা কৈছে রব কংগ্রেসের প্রতিনিধিগুলো যে ভবেশ কলিতা ডাঙরিয়ে কথা কৈছে মূল কথা মই আপনাকে এটা এগারী শুনক আরে যেটা কব স্টিক নকরে আপনি মুখ স্টিক করে আছে আপুনি গোস্বামী ডাঙরিয়া আপুনি ব্যক্তিগতভাবে আক্রমণ কিয় করেছে ব্যাপার করা ইলিগেল নাকি মূল অতিথি অতিথি মানে মাতি আনিছো আপুনি ব্যক্তিগতভাবে আক্রমণ করা কোনো অধিকার নাই বিরতি লোক বিরতির পিছত প্রশান্ত সিংহে নিজের পয়েন্ট কব নিজের পয়েন্ট কব মই সকলের পর সুদিব লাগবে মই রখাইছো নয় মোর দায়িত্ব মই রখাইছো মই বিরতি লম বিরতির পিছত প্রশান্ত সিংহের পর মন্তব্য লম বিপ্লব কুমার সন্দর্ভ তারপর আহিম আপনার ওসরে নাহ বলে কোয়া নাই আহিম আপনার ওসরে সকলের পর প্রতিক্রিয়া লম মই বিরতি লম বিরতির পিছত এনে কই পরে মাইথন স্টিল এনে কই পরে ধম কই ব্যঞ্জন